नमस्कार बंधु बान्धवी सकल आपोनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी सकल एई सारिजुपा गस घरर बारित थाकिले मा लक्ष्मी ओ कुबेर महाराजर घरत प्रवेश घटे ओ सुख शांति आहे। तारे दुटामान कथा लै आपोनालोकर ऊरत उपस्थित होइछो। बंधु बान्धवी सकल এই উদ্ভিদ রোপণৰ দ্বাৰা বাস্তুদুখ বা গহৰ দুখ সকলোখিনি অন্ত কৰিব পৰা যায়। এই উদ্ভিদ কেইবিধৰ বহুতো চমৎকাৰী গুণ আছে, সেয়েহে জানোৱা হওক। এক নম্বৰতে আমলখি গছ। এই আমলখি গছ ঘৰৰ পূব বা দক্ষিণ দিশত ৰোপণ কৰিব লাগে। ঘৰত আমলখি গছ থাকিলে বাধা বিঘিনি দূৰ হয়। যদি বিবাহৰ ক্ষেত্ৰত বাধা বিঘিনি আহে বা বিবাহৰ ক্ষেত্ৰত অশান্তি হৈ আছে, তেন্তে আপোনাৰ ঘৰত আমলখি গছ এজোপা অৱশ্যেই ৰোপণ কৰক। অতি শীঘ্ৰেই ভাল ফল লাভ কৰিব পাৰিব। দুই নম্বৰতে আখন গছ। বগা আখন গছক স্বয়ং গণেশ দেৱতা ও মা লক্ষ্মীৰ প্ৰতীক হিচাপে মনা হয়। এই আখন গছ আপুনি টাবতো ৰোপণ কৰিব পাৰে। এই গছ উত্তৰ পূব দিশত ৰোপণ কৰিব পাৰে। এই বগা আখন গছ ঘৰত থাকিলে তেওঁলোকৰ ঘৰত যি ঋণাত্মক শক্তি আছে সেই শক্তিখিনি দূৰ হৈ যায়। ৰাতিপুৱা আখন গছজোপাক পূজা প্ৰাৰ্থনা কৰি যাত্ৰা কৰিলে কোনো দুৰ্ঘটনা আদি হোৱাৰ সম্ভাৱনা নাথাকে। তিনি নম্বৰতে অপৰাজিতা গছ। অপৰাজিতা হৈছে মা দুৰ্গাৰ অন্য এক নাম। এই অপৰাজিতা ফুল মা লক্ষ্মী ও মা দুৰ্গাৰ অত্যন্ত প্ৰিয় ফুল। এই অপৰাজিতা গছ ঘৰত থাকিলে ঘৰখনত সুখ সমৃদ্ধি বৃদ্ধি হয়। এই গছ উত্তৰ দিশত ৰোপণ কৰাটো অত্যন্ত মংগলজনক। চাৰি নম্বৰতে তুলসী গছ। ঘৰৰ বাস্তু দুখ দূৰ কৰিবলৈ এজোপা তুলসী গছ অৱশ্যেই ৰোপণ কৰক। মা তুলসীক সকলোৱে পূজা কৰে। তুলসীৰ বহুতো মহত্ব আছে। প্ৰত্যেক দিনাই তুলসীৰ তলত চাকি জ্বলাই পূজা কৰিলে ঘৰৰ বাস্তু দুখ দূৰ হয় আৰু ঘৰখনত সুখ শান্তিৰে বিৰাজ কৰে। লগতে তুলসীৰ ঔষধিৰ গুণো আছে। এইকেইজোপা গছ ঘৰত থাকিলে মা লক্ষ্মী ও কুবেৰ দেৱ